Hello friends, প্ৰথমতে মই সকলোকে দীপাৱলীৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছো। কিন্তু আজি মই এটা বিশেষ ভিডিও এটা বনাইছো। মই আজি এটা অৰ্ডাৰ দিছিলো। হয়তো আপোনালোকে জানে এয়াৰ ৰাইফলৰ কথাটো, যে এয়াৰ ৰাইফলৰ কাৰণে লাইসেন্স নালাগে। আৰু এয়াৰ ৰাইফল দুই ধৰণৰ ক্যাটাগৰী আছিল আগতে, এটা হল 0.22 বৰ আৰু এটা আছিল 0.177 বৰ। কিন্তু আজি 3 বছৰ মান আগত গভৰ্নমেন্ট অফ ইন্ডিয়াই 0.22 বৰৰ এয়াৰ ৰাইফলটো বেন কৰিছে, ইয়াৰ প্ৰডাকশন নহয়। তাৰ কাৰণটো হৈছিল যে এই 0.22 বৰ এয়াৰ ৰাইফল দি মানুহে চৰাই মাৰে। কিন্তু একচুয়ালি এই ৰাইফলটো লোৱা হৈছিল টাৰ্গেট প্ৰেক্টিছৰ কাৰণে, কিন্তু চৰাই মাৰে, আৰু সেই কাৰণে গভৰ্নমেন্ট অফ ইন্ডিয়াই 0.22 বৰ এয়াৰ ৰাইফলটো তেওঁলোকে বেন কৰিছিল আজি 3 বছৰ মান আগত। আৰু সেই 3 বছৰ মান আগত মোৰ আছিল দুটা এয়াৰ ৰাইফল আছিল। এটো হল SDB কোম্পানী 0.22 বৰৰ, বৰ ভাল। এটো M2000 মডেল বুলি কয়, আৰু 35 মডেল 0.22 এয়াৰ গান এয়াৰ ৰাইফল সৰি। আৰু আন এটা মডেল হল আছে মোৰ এয়াৰ গান, এটো 0.22 কেলিবাৰৰ হয়, আৰু এটো 35 মডেল। এটো ইণ্ডিয়ান হিউমপাইপ কোম্পানী, আৰু ইণ্ডিয়ান হিউমপাইপ কোম্পানীৰ এয়াৰ গান বিলাক যথেষ্ট ভাল, হেতৰ বেৰেলৰ কেলিব্ৰেশনটো ভাল। আৰু দুইটা এয়াৰ ৰাইফলে হয়, আৰু গান আৰু এয়াৰ ৰাইফলৰ মাজত পাৰ্থক্য এইটোৱে যে ৰাইফলত বেৰেলত গ্ৰুভিং থাকে, সেইকাৰণে যেতিয়া বুলেটটো ওলাই যায় তাৰ স্পিনিং মোশন থাকে, আৰু স্পিনিং মোশন হোৱাৰ কাৰণে তাৰ একুৰেচিটো বেছি হয়। কিন্তু আজি অলপ দিনৰ আগতে দুইটা মোৰ বন্দুকে বেয়া হৈছে, আৰু যেহেতু 0.22 এয়াৰ গান বেন ইণ্ডিয়া, সেইকাৰণে মই ঠিক কৰিলো যে এটা মই আৰু ৰিপেয়াৰ নকৰো। আৰু যেহেতু মোৰ এয়াৰ ৰাইফল মানাটো এটা শখ আছিল, আৰু মেবি মই 5 বছৰ মান বয়সৰ পৰা এয়াৰ গান শুটিং কৰিছিলো। আমাৰ ঘৰত দেউতাৰ এটা আছিল মেন্টনটো ইংলিছ কোম্পানী হয়, এটো 0.177 কেলিবাৰৰ হয়। আৰু মই হয়তো 5 বছৰ মান বয়সৰ পৰাই মোক দেউতাই এয়াৰ গান মাৰিবলৈ দিছিল, আৰু তেতিয়াৰ পৰাই মই এয়াৰ গানৰ প্ৰতি এটা দুৰ্বলতা আৰু মই ৰাখো। আৰু যেতিয়া মই লেজাৰ টাইম পাওঁ, অফ টাইম পাওঁ, মই টাৰ্গেট শুটিং কৰো। কিন্তু আপোনালোকক কৈছো যে এই বন্দুকটো আপোনালোকে চৰাই চিৰিকটি মাৰিবলৈ ব্যৱহাৰ নকৰিব, তেওঁলোক জীয়াই থাকিব লাগিব। আৰু এই ভিডিওটো বনোৱাৰ কাৰণটো হল টোটালি এডুকেশ্যন। আৰু এয়াৰ গান টাৰ্গেট শুটিং ইজ এ গুড স্পৰ্ট, আৰু হেতু কৰিলে কি হয় কনসেন্ট্ৰেশন বাঢ়ে, এটো স্পৰ্টস হিচাপে ল'ব লাগে। আৰু যেহেতু মোৰ 0.22 দুইটাই বেয়া হল, সেইকাৰণে অলপ দিনৰ আগতে মই এটা এডভাৰটাইজ পালো যে ইণ্ডিয়ান SDB কোম্পানী সিহঁতে এটা বৰ পাৱাৰফুল এয়াৰ গান বনাইছে। হেতু মডেলটোৰ নাম হৈছে SDB NITRO। আৰু এটা বিশেষ কথা কওঁ যে এয়াৰ গান দুই ধৰণৰ আছিল। আগৰ যিবিলাক এয়াৰ গান আছিল তাৰ ভিতৰত এটা স্প্ৰিং থাকে, আৰু স্প্ৰিংটোৰ আগত এটা ৱাছাৰ থাকে। যেতিয়া আমি কৰ্ক কৰো, এইটো ধৰক আমি কৰ্কিং কৰিছো এয়াৰ গানটো, এইটো এনেকে ধৰি পেলাই এইটো আমি কৰ্কিং কৰিছো, এইটো কৰ্কিং হৈ গল। তেতিয়া ইয়াত থকা যিডাল স্প্ৰিং সেইডাল কম্প্ৰেছ হয়, স্প্ৰিংডাল কম্প্ৰেছ হয়। আৰু যেতিয়া মই ট্ৰিগাৰ টিপো তেতিয়া সেই স্প্ৰিংডালে ৰিলিজ হৈ যায়, আৰু ভীষণ জোৰত ৱাছাৰটো আগবাঢ়ি যায়, আৰু কম্প্ৰেছ এয়াৰ বেৰেলত ঠেলে, আৰু সেই পাৱাৰটো দি ইয়াৰ ভিতৰ পেলেটটো ওলাই যায়। এইটো চাওক, মই কম্প্ৰেছ কৰিলো, ট্ৰিগাৰ টিপটো গুলি নাই, যথেষ্ট শব্দ হয়, ইয়াত স্প্ৰিং আছে। কিন্তু আজিকালি টেকনলজি সলনি হল, আজিকালি নাইট্ৰ পিষ্টন টেকনলজি বুলি কয়। আৰু এই নাইট্ৰ পিষ্টন টেকনলজিত কোনো স্প্ৰিং নাথাকে, ইয়াৰ ভিতৰত চিলিণ্ডাৰ এটা থাকে, আৰু সেই চিলিণ্ডাৰটোৰ ভিতৰত নাইট্ৰজেন গেছ থাকে। আমি যেতিয়া কৰ্কিং কৰো সেই নাইট্ৰজেন গেছখিনি কম্প্ৰেছ কৰা হয়, আৰু যেতিয়া মই ট্ৰিগাৰ মাৰো তেতিয়া সেই কম্প্ৰেছ গেছটো যেতিয়া এক্সপান্ড কৰে, ইট জেনেৰেটছ লট অফ প্ৰেছাৰ, আৰু সেই প্ৰেছাৰটো দিয়ে যিটো বেৰেলত পেলেট থাকে সেই পেলেটটো আগুৱাই যায়। এতিয়া মই যোৱাকালি এই মোৰ পাৰ্চেলটো আহিলে, মই অৱশ্যে নাছিলো, মই তেজপুৰ গৈছিলো, পাৰ্চেলটো ঘৰত আহি পৰিলেহি। আৰু ইয়াৰ ভিতৰত আছে SDB কোম্পানীৰ নাইট্ৰো 0.17 কেলিবাৰৰ এটা এয়াৰ ৰাইফল। এতিয়া আজি এইটো আমি আনপেকিং কৰিম, আহকচোন চাওঁ কেনেকৈ আনপেকিং কৰিম। বৰ সুন্দৰকৈ দিছে বক্সৰ ভিতৰত ভৰাই। এতিয়া সেইখন মই লৈ এইটো মই প্ৰথমতে বাহিৰৰ হেৰিখন কটাম, এইটো মই কাটিছো, কাটি ভিতৰত বক্সটো আছে, বৰ সুন্দৰভাৱে পেকিং কৰি দিছে। এইটো SDB কোম্পানীৰ নাইট্ৰো, বেছি দিন হোৱা নাই এইটো লঞ্চ হোৱা। আৰু এইটো কয় যে এটা বৰ পাৱাৰফুল এয়াৰ গান,
আৰু ইয়াৰ প্ৰায় গুলিৰ ভেলোচিটি প্ৰায় 950 fps fps মানে হল ফুট পাৰ সেকেন্ড তাৰ মানে 1 সেকেন্ডত ইয়াৰ গুলি প্ৰায় 950 ফুট যায় আৰু নৰ্মাল যিবিলাক স্প্ৰিং থকা এয়াৰ গান সেইবিলাক হাৰ্ডলি ইণ্ডিয়ান বিলাক 600 বা 700 fps এখানে নাইট্ৰো পিস্টনটো বেছি পাৱাৰফুল ইয়াৰ স্পিড বেছি আৰু যেহেতু ইয়াত স্প্ৰিং নাই ইয়াত ফ্ৰিকশন কম আৰু মেইনটেনেন্সটো কম আৰু বাহিৰৰ যদি আপুনি এয়াৰ গান লয় তেতিয়া হলে সবতকৈ বেষ্ট ওয়াৰ্ল্ডৰ ভিতৰত কয় ডায়ানা আৰু ডায়ানা ইণ্ডিয়াত যদি কিনে এটা মিনিমাম এটাৰ নাম 48000 ম্যাগনামটো তাতকৈ বেছি আছে লাখলৈকে আছে আৰু ফৰেন এয়াৰ গানৰ ভিতৰত ভাল এয়াৰ ৰাইফল ইণ্ডিয়াত পাব গেমো আৰু গেমোটো হল মেড ইন স্পেইন যথেষ্ট দাম গেমো বিগ কেপটো 36000 মান লয় মোৰ ইমান টকা খৰচ কৰিবলৈ মন নাই আৰু যদি গেমৰ ক্যালিবাৰৰে মই ইণ্ডিয়ান পাওঁ around 1/3 প্ৰাইজত কি বেয়া এটো মই বক্সটো উলালো এটো বেগটো পেলালো এতিয়া মই এই বক্সটো খুলিম এইখন খুলিম এটো মই বৰ ধুনীয়াকৈ সুন্দৰকৈ পেক আৰু এটো দুটা ভাগত তেওঁলোকে দিছে পঠাইছে এইটো দুটা পাৰ্ট ওলাল এইটো দুটা পাৰ্ট ওলাল এটাত স্টকটো আছে যেটো আমি কুণ্ডা বুলি কওঁ এই পাৰ্টটো স্টক বুলি কয় যেটো কাঠৰ দেখাইছে এইটো কুণ্ডা বুলি কয় কাৰণ এইটো একেলগে এনেকৈ আহিলে যথেষ্ট দীঘল হ'ব পেকিংত অসুবিধা হয় সেইকাৰণে তেওঁলোকে দুটা পাৰ্টত পঠাইছে এটা উডেন পাৰ্ট আৰু এটা মেটাল পাৰ্ট সেইকাৰণে মই এইটো ফিট কৰিব লাগিব আৰু এইটো গানটো এইটো স্নাইপাৰ আৰু এইটো হল কোম্পানীটো সুশান্ত দাস ব্ৰাদাৰ্স আমি SDB কোম্পানী বুলি কওঁ এইটো সক নাইট্ৰো গ্যাস স্প্ৰিং ইয়াত স্প্ৰিং নাথাকে ইয়াত নাইট্ৰো পিস্টন থাকে আৰু এইটো লিখা আছে 0.177 ক্যালিবাৰ লেড পেলেট আৰু ইয়াৰ পেলেটৰ ভেলোচিটি আপ টু 950 ফিট পাৰ সেকেন্ড আৰু ধুনীয়াকৈ লিখিছে নো লাইসেন্স ৰিকোয়াৰ্ড ইয়াত ইণ্ডিয়াত 0.177 ক্যালিবাৰৰ কাৰণে কোনো ধৰণৰ লাইসেন্স নালাগে কিন্তু মই বাৰে বাৰে কৈছো যে এটো আপোনালোকে do not try to hunt bird with this weapon এটো আপোনালোকে টাৰ্গেট প্ৰেক্টিস কৰিবলৈ আৰু মই যেতিয়া মই অফ টাইম পাওঁ মই টাৰ্গেট প্ৰেক্টিস কৰো এই কাৰণে লৈছো এটো বন্দুকটো অলপমান স্পেসিফিকেশন দেখাইছে এটো স্টকটো হল কাঠৰ বাকি এটো ব্যাৰেল আছে ওকে আমি এটা খুলুছুন বাৰু এটোত মেটাল পাৰ্টটো আছে যেহেতু ওজন এটো মই মেটাল পাৰ্টটো খুলিবলৈ মই এইফালে খুলিছো এইটো খুলিব এইফালে দি এইটো ইয়াত মেটাল পাৰ্টটো আছে এইটো আছে মেটাল পাৰ্টটো এইটোত আছে ব্যাৰেলটো আৰু যেটো নাইট্ৰো পিস্টন সিলিন্ডাৰটো আছে আৰু হেতু মই ফিট কৰিব লাগিব নিজে মই আপোনালোকক ফিট কৰিও দেখাম মই এইটো ওলালে এইটো ফিট কৰিব লাগিব এইটো ট্ৰিগাৰ তাৰ পিছত এইটো আপোনালোকে চাওক স্নাইপাৰ সুশান্ত দাস ব্ৰছ স্নাইপাৰ গানটোৰ নাম SDB স্নাইপাৰ যেনেকৈ মাৰুতিৰ বেলেগ বেলেগ থাকে জিপসি থাকে সুইফট থাকে গ্ৰ্যান্ড ভিটাৰা থাকে তেনেকৈ SDB কোম্পানী এইটো স্নাইপাৰ আৰু এইটো SDB কোম্পানীৰ প্ৰথম নাইট্ৰো পিস্টনৰ এইটো ওলাম কি বুলি কয় স্টকটো ওলাম যেটো আমি কুণ্ডা বুলি কওঁ সো পেকিংটো বৰ ধুনীয়া কৰি দিছে পেকিং এইটো খুলিব লাগিব এইটো স্টকটো এইটো স্টকটো কাঠৰ হয় এইটো কমপ্লিটলি এইটো মই এতিয়া ইয়াত মই ফিট কৰিব লাগিব তেতিয়া কমপ্লিট বন্দুকটো হ'ব আহকচোন ফিট কৰো মই সো এইটো এয়াৰ ৰাইফল SDB নাইট্ৰো 0.177 ক্যালিবাৰ সেইকাৰণে পেকিং আহোতে দুটা পিছত কৰিছে এটা এইটো উডেন স্টকটো আৰু এইটো মেটাল পোৰ্শনটো এটা দুইটা মই ফিট কৰিম
ফিট কৰিবৰ কাৰণে দিগদাৰ নাই তিনটা স্ক্ৰু আছে এইটো এটা স্ক্ৰু এটা স্ক্ৰু ড্ৰাইভাৰ লাগিব এটো ওয়াসার আছে স্ক্ৰু লগত আৰু এইফালে দুটা স্ক্ৰু আছে তেখেতসকলে ওয়াসার এটা থাকে চাব অলপ সাৱধানে এটো হল এতিয়া মই ইয়াত লাহেকৈ ভৰাই দিম এটো ট্ৰিগাৰটো লাহেকৈ ভৰাম এটো সোমাৰ পাছত মই স্ক্ৰু লগাব লাগিব এইফালে দি যাব স্ক্ৰুটো আকৌ পিছত টাইট দিম ইফালে সাইডত দুটা স্ক্ৰু আৰু চাব দুটা এনেকা ওয়াসাৰ থাকে ভালকৈ টাইট দিব লাগে যদি ঢিলা হয় তেতিয়াহলে আপোনাৰ শুটিংত এইম লওঁতে দিগদাৰ হ'ব এটো ভালকৈ টাইট দিব এটো টাইট দিব লাগিব এতিয়া ইয়াত এটা যেটো স্ক্ৰু মই প্ৰথমতে লগাইছিলো এটো এটো হৈ গল কমপ্লিট গানটো বৰ ধুনিয়া ফিনিশিং এটো কাঠৰ হয় কিছুমানত আপোনাৰ ফাইবাৰৰ থাকে এটো কমপ্লিটলি কাঠৰ আৰু ইয়াত ম্যানুয়াল লক আছে সেফটি লক আছে এটো সেফটি লক হয় এটো হল ট্রিগার ইয়াত টু স্টেপ ট্রিগার হয় এটো প্ৰথম ইন্ডিয়াত টু স্টেপ ট্রিগার এটো প্ৰথম ইন্ডিয়াত টয়াৰি এয়াৰ ৰাইফলত টু স্টেপ ট্রিগার আৰু সাকশন কি ধুনিয়াকৈ এটো ফুল কটা আছে এটো কমপ্লিটলি কাঠৰ আৰু এটো ভেন্টিলেটেড বাট এটো হয় কি যেতিয়া আপুনি ফায়াৰ কৰে তেতিয়া বন্দুকটা ব্যাক মাৰে গুলিটো আগলৈ ওলাই যোৱাৰ সময়ত পিছলৈ ঝটকাটা মাৰে সেইকাৰণে ভেন্টিলেটেড বাট হলে হে ঝটকাটো কম পৰে আৰু সেইকাৰণে একুৰেচিটো বেছি হয় আৰু ইন্ডিয়ান গানছৰ ভিতৰ প্ৰথম SDB কন্টিমিনিয়াৰ ইউজিং দ্য ভেন্টিলেটেড বাটত এটো চক এবজৰ্ভাৰ বুলি ক'ব পাৰি এই চকটো মানে হেৰি কৰে আৰু ওয়েটটো বেছি নাই নরমাল ইন্ডিয়ান গান মোৰ যি দুটা মই দেখাইছো ওয়েট যে বহুত আছিল এটো ওয়েটটো যথেষ্ট কম আৰু বিৰাট হ্যান্ডি আৰু এটো হল একেটা হল আই সাইট গান সাইট একেটা হল গান সাইট এটো আপুনি এডজাস্ট কৰিব পাৰে যদি আপোনাৰ টাৰ্গেটটো বেছি দূৰত হয় তেতিয়া হলে আপুনি শটটো অকন ওপৰত লব লাগিব কাৰণ হি গৈ পাওতে গ্ৰেভিটেশনাল প্যালেটটো অলপ তললৈ টানিব হেতু এডজাস্ট কৰিব পাৰি আৰু এটো লেফট ৰাইট প্যালেটখিনি এডজাস্ট কৰিব পাৰি আৰু এটো গ্ৰুভড বেৰেল মই গ্ৰুভিংটো দেখাব পাৰিম চেষ্টা কৰিম মই গ্ৰুভিং দেখাবলৈ আৰু ইয়াৰ পিছৰ এটা ভিডিওত মই ইয়াৰ পাৱাৰ টেষ্ট আৰু একুৰেসি টেষ্ট দেখাম আৰু ইয়াত গ্ৰুভিং আছে সেইকাৰণে যেতিয়া গুলিটো ওলাই যায় কি ঘুৰি ঘুৰি যাব সেইকাৰণে একুৰেসিটো বেছি হয় আৰু ইয়াতো সাকশন এটো টেলিস্কোপিক মাউন্টিং কৰিব পাৰে ইয়াত দিয়া আছে ৰেইলটো দিয়া আছে ইয়াত আপুনি টেলিস্কোপ মাউন্ট কৰিব পাৰে টেলিস্কোপ এটা ভাল ললে 10000 रुपीस মান লয় এটো আপুনি ইচ্ছা কৰিলে ইয়াত আনি লগাব পাৰে আৰু মোটামুটি এটো বিউটিফুল গান মই এবাৰ কৰ্ক কৰোচোন বাৰু ওয়া বঢ়িয়া এটো কৰ্কিং কৰিছো ইয়াত গুলি নাই আৰু এই কৰ্কিং কৰতে এইটো ফায়াৰিংটো হল আপোনালোকে শুনিলে যথেষ্ট আৰু এটো ম্যানুয়ালি আমি লকো কৰি থব পাৰো
যদি বোলে মই কৰ্কিং কৰিম কৰ্কিং কৰাৰ পাছত মই ফায়াৰ নকৰো এখানে সেফটি লক হিচাপে এটো আপুনি ঠেলা মাৰি দিলে হয় আৰু ট্ৰিগাৰটো দেখিলো বৰ সফট ট্ৰিগাৰ হাৰ্ড নহয় সো ইট ইজ अवेलेबल যদি কোনোবাই এটো লব বিচাৰে মোক ইনবক্স কৰিলে হল মই তেতিয়া তেখেতসকলক কোড পাই আৰু নামটো হল জোপা মই নিছুলো গ্ৰেট ইষ্টাৰ্ণ ফায়াৰআৰ্ম কোম্পানী লিমিটেড আৰু মোৰ এই ভিডিওটো টোটালি এডুকেশনাল পাৰপাস আৰু আপোনালোকে এটো এটা স্পোৰ্টস হিচাপে লব পাৰে কাৰণ এটো এটা বৰ কনসেন্ট্ৰেশনৰ দৰকাৰ এখানে সৰু ৰছলিকো দিব পাৰে স্পোৰ্টস হিচাপে টাৰ্গেট প্ৰেক্টিস যেনেকা আৰ্চাৰী এটা স্পোৰ্টস এয়াৰ ৰাইফল শুটিং টু এটা স্পোৰ্টস এখানে লব পাৰে ইট ইজ এ গুড স্পোৰ্টস ইয়াত আপোনালোকৰ কনসেন্ট্ৰেশন বাহে সেলফ কন্ট্ৰলটো দৰকাৰ হয় যেতে এইম লয় তেনেকুৱা সো এটা বৰ সুন্দৰ বন্দুক মই দেখাত পাইছো দেখাটো এটো ফায়াৰ আৰ্মৰ নিচিনাই লাগে এয়াৰ ৰাইফল যেন নালাগে আৰু এটো কাৰণে ইণ্ডিয়াত কোনো ধৰণৰ লাইসেন্স নালাগে একাৰণে যদি আপোনালোকে এয়াৰ ৰাইফল ভাল পায় ইফ ইউ আৰ এয়াৰ ৰাইফল লাভাৰ দেন surely you will love this air rifle SDB SNIPPER and it is available in many dealer Guwahati to পায় কিন্তু মই গুৱাহাটীত এটো নাপালো খবৰ কৰোতে আৰু মই আনিছো কলকাতাৰ পৰা গ্ৰেট ইষ্টাৰ্ণ ফায়াৰআৰ্ম কোম্পানী লিমিটেড ঠিক আছে বন্ধুসকল আজি ইমানতে মোৰ ভিডিওটো মই শেষ কৰো নেক্সট আকৌ এটা মই ভিডিও বনাম যত আপোনালোকক ইয়াত মই একুৰেসিটো দেখাম আৰু পাৱাৰ টেষ্ট দেখাম until then goodbye bye bye